নমস্কাৰ মই জয় মই মোৰ ইউটিউব চেনেল লানুজ্যত সকলোকে স্বাগতম জনাইছোঁ আজি মই অসম জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ তৃতীয় অধ্যায়ৰ দ্য এডভেঞ্চাৰ্ছ অফ টম ছাৱাৰ্ছ মানে টম ছায়াৰৰ কিছু দুঃসাহসিক কাম। এডভেঞ্চাৰাছ মানে দুঃসাহসিকমূলক কাম। টম ছায়াৰ এই ল'ৰাজনৰ নাম। টম ছায়াৰৰ কিছু দুঃসাহসিক কাম। এই অধ্যায়টি আমি অসমীয়াত আলোচনা কৰিম। Tom and Polly was searching for Tom everywhere inside the house. ইয়াতে আন্ট পলিয়ে টম বুলি চিঞৰি টমক বিচাৰি ফুৰিছে। চাৰ্চিং ফৰ মানে বিচৰা, এভৰিৱেৰ সকলোতে, ইনচাইড মানে ভিতৰত, দ্য হাউচ ঘৰটোৰ ভিতৰৰ চাৰিওফালে টমক বিচাৰি ফুৰিছে। ৱেল ইফ আই গেট হল্ড অফ ইউ আই উইল, আন্ট ছেইড। অৰ্থাৎ আন্ট পলিয়ে কৈছে বাৰু ইফ মানে যদি, আই গেট হল্ড মানে ধৰা পোৱা, অফ ইউ কি কৈছে বাৰু মই যদি তোমাক ধৰা পাওঁ, আই উইল মই কিবা এটা কৰিব আৰু গালি পাৰিব নহ'লে পিটিব। She was really tired of this boy and of his mischief. Tired মানে ইয়াতে বিৰক্ত হোৱা বুজাইছে। মিছচিফ মানে দুষ্ট বা বেয়া আচৰণৰ কথা কৈছে। দুষ্ট আচৰণ। তাই সঁচাকৈ এই ল'ৰাজনৰ দুষ্ট স্বভাৱবোৰ দেখি বিৰক্ত হৈছে। Just then she heard a little noise behind her. Heard মানে শুনিছিল, নইজ মানে শব্দ, বিহাইণ্ড পিছফালে। এতিয়া কি কৈছে জাষ্ট দেন সেইখিনি সময়তে she heard a little noise তাই এটা সৰুকৈ শব্দ শুনিছিল, বিহাইণ্ড her তাইৰ পিছফালে। she turned তাই টাৰ্ণ মানে ঘূৰি চোৱা, জাষ্ট সেই মুহূৰ্ততে তাই ঘূৰি চালে, ইন টাইম সঠিক সময়ত, এণ্ড কট হল্ড অফ হিম যেতিয়া শব্দ কৰিছিল সেই মুহূৰ্ততে তাই ঘূৰি চালে আৰু টমক ধৰিলে। হোৱাট আৰ ইউ ডুইং হেয়াৰ আন্ট ছেইড ঘড়ীজনে কৈছে হোৱাট আৰ ইউ ডুইং হেয়াৰ তুমি ইয়াতে কি কৰি আছা। নাথিং আন্ট জাষ্ট নাথিং টম ৰিপ্লাইড মানে উত্তৰ দিয়া। নাথিং আন্ট নাই একো কৰা নাই, একো কৰি থকা নাই, জাষ্ট নাথিং একো নাই। হোৱাট ইজ দেয়াৰ ইন ইয়ৰ মাউথ তোমাৰ মুখত কি আছে বা কি চবাই আছা তুমি। অহ ইটছ জাম এয়া জাম হে। নাও আই আণ্ডাৰষ্টেণ্ড হোৱাট ইউ ৱেৰ ডুইং হেয়াৰ। আন্ট পলি গেভ হিম এ ষ্টাৰ্ণ লুক। ষ্টাৰ্ণ মানে খঙাল, লুক মানে দৃষ্টি, খঙাল দৃষ্টিৰে আন্ট পলিয়ে খঙাল দৃষ্টিৰে টমক চালে আৰু ক'লে এতিয়াহে মই বুজি পালোঁ কি কৰি আছিলা তুমি ইয়াতে। ছাডেনলি টম ছেইড ছাডেনলি মানে হঠাতেই, টম ছেইড হঠাতেই টম কৈছিল লুক বিহাইণ্ড ইউ আন্ট ঘূৰি তোমাৰ পিছপিনে চোৱাচোন কি আছে। আন্ট হুইল্ড এৰাউণ্ড মানে পিছপিনে ঘূৰি চোৱা। এণ্ড টম ফ্লেড মানে পলোৱা, বিফৰ আন্ট কুড ৰিয়েলাইজ মানে উপলব্ধি কৰা, হোৱাট হেড হেপেন মানে ঘটিছিল। ইয়াতে কি কৈছে আন্ট হুইল্ড এৰাউণ্ড এণ্ড টম ফ্লেড বিফৰ আন্ট কুড ৰিয়েলাইজ হোৱাট হেড হেপেন। আন্ট পলিয়ে ঘূৰি চালে
চাৰিওফালে ঘূৰি চালে যে কি হৈছে এইটো উপলব্ধি কৰাৰ আগতে টমে তাৰ পৰা পলাই দিলে বা পলাই গ'ল। বাট ইন স্পাইট অফ মানে সত্ত্বেও, বাট ইন স্পাইট অফ অল হিজ মিছিভ আণ্ট পলি লাভ হিম, কিন্তু তেওঁৰ এই দুষ্ট স্বভাৱ বা দুষ্টালি কৰাৰ সত্ত্বেও আণ্ট পলিয়ে তেওঁক মৰম কৰিছিল। টম ৱাজ দ্য অনলি ছান অফ হাৰ ডেড ছিষ্টাৰ। টম আছিল, কোন আছিল? টম আছিল আণ্ট পলিৰ একমাত্ৰ মৃত ভনীজনীৰ পুত্ৰ। She was very fond of him. সেইকাৰণে তাই তেওঁক মৰম কৰিছিল। She decided to make him work the next day as it was a Saturday. তাই সিদ্ধান্ত লৈছিল to make him work, অৰ্থাৎ টমক কাম কৰাবলৈ। the next day পিছদিনাখন। as যিহেতু it was a Saturday, যিহেতু সেইদিনাখন শনিবাৰ আছিল। she said to herself, তাই নিজকে কৈছে, Tom is to be kept busy so that he can't waste time idly. যে কৈছে, কি কৈছে? টমক ব্যস্ত কৰি ৰাখিব লাগিব যাতে তেওঁ সময়বোৰ ৱেষ্ট মানে অবাবত নষ্ট কৰা, যাতে তেওঁ সময়বোৰ অবাবত নষ্ট কৰিব নোৱাৰে। She called Tom, তাই টমক কৈছে, and ordered আৰু আদেশ দিছে to whitewash the fence. fence মানে হ'ল বেৰ বা দুৱাল। the next day কি কৈছে ইয়াতে? She called Tom and ordered him to whitewash the fence the next day. whitewash মানে চূণ দিয়া, চূণ শুনা। She called Tom, তাই টমক কৈছে আৰু আদেশ দিছে যে বেৰখনত, যিখন ঘৰৰ সন্মুখত দুৱাল আছে বা বেৰ আছে, সেই বেৰখনত চূণ সানিবলৈ আদেশ দিছে পৰৱৰ্তী দিনাখন। It was a fine Saturday morning. সেইদিনাখন আছিল সুন্দৰ ৰাতিপুৱা। কিবাৰ আছিল? শনিবাৰ। সেইদিনাখন শনিবাৰৰ সুন্দৰ ৰাতিপুৱা আছিল। Tom came out of the house. টমে ঘৰটোৰ পৰা ওলাই আহিছিল with a bucket মানে বাল্টি, of whitewash, এটা চূণৰ বাল্টি লৈ, and আৰু a long handle brush, আৰু চূণৰ বাল্টিৰ সৈতে কি আছিল? এডাল ব্ৰাছ আছিল, দীঘল ব্ৰাছ আছিল। He looked at the fence lazily and then dipped his brush and started whitewashing the topmost plank of the fence. Look মানে চাইছিল, লেজিলি মানে এলেহুৱাভাৱে, ডিপ মানে পানীত ডুবোৱা, ব্ৰাছ মানেতো গমেই পোৱা, হোৱাইট ৱাছিং চূণ দিয়া, টপ মষ্ট প্লেংক কাঠৰ তক্তা, ফেন্স দুৱাল, অৰ্থাৎ দুৱালখন কাঠৰে আছিল। কি কৈছে ইয়াতে? হি লুক এট দ্য ফেন্স লেজিলি, তেওঁ দুৱালখন খুব এলেহুৱাভাৱে চাইছিলে আৰু তাৰপিছত তেওঁ কি কৰিছে? ব্ৰাছডাল সেই বাল্টিটোত ডুবালে আৰু আৰম্ভ কৰিছিল চূণ সানিবলৈ বা ৰং সানিবলৈ, দেৱালখনত ৰং সানিবলৈ আৰম্ভ কৰিছিল। আফটাৰ ডুইং দিছ ছেভাৰেল টাইমছ মানে বহুতবাৰ। আফটাৰ ডুইং দিছ ছেভাৰেল টাইমছ, এইটো বাৰে বাৰে কৰাৰ পিছত,
হি ফেল্ট মানে অনুভৱ কৰিছিল তেওঁৰ ভাগৰুৱা বৰ বিৰক্ত। কি কৈছে ইয়াতে? বহুতবাৰ দূৰ কৰাৰ পিছত তেওঁ নিজকে ভাগৰুৱা আৰু বিৰক্ত অনুভৱ কৰিছিল। হি নিউ তেওঁ জানিছিল all his friends would be playing or swimming on that Saturday. তেওঁ জানিছিল যে তেওঁৰ সকলোবোৰ বন্ধু শনিবাৰ দিনটোত কি কৰে? খেলে বা সাঁতোৰে। And he আৰু তেওঁ how badly he wanted to go out and enjoy like the other boys. তেওঁ কিমান বেয়াকৈ বাহিৰলৈ ওলাই যাব বিচাৰিছে আজি আৰু এনজয় মানে উপভোগ কৰা লাইক দ্য আদাৰ বয়জ আৰু আন ল'ৰাবোৰৰ দৰে উপভোগ কৰিব বিচাৰিছে। জাষ্ট দেন টম saw Jim. ঠিক সেই সময়তে টমে জিমক দেখিছিল। জিম ৱাৰ্ক ফৰ আণ্ট পলি। জিমে আণ্ট পলিৰ বাবে কাম কৰে। হি কেম উইথ এ টিন পেইল টু ফেটছ ৱাটাৰ ফ্ৰম দ্য টাউন পাম্প। হি কেম তেওঁ আহিছিল উইথ এ টিন পেইল এটা টিনৰ পাত্ৰ লৈ টু ফেটছ মানে আনা ৱাটাৰ পানী ফ্ৰম দ্য টাউন পাম্প নগৰৰ দমকলৰ পৰা পানী আনিবলৈ এটা টিনৰ পাত্ৰ লৈ আহিছিল। যদিওবা টম হেটেড দিছ ৱাক যদিওবা টমে এই কামটো বেয়া পাইছিল অৰ্থাৎ চূণ দিয়া কামটো হি ফাউণ্ড জিমছ ৱাৰ্ক বেটাৰ দেন দিছ ডেট ডে। সেইদিনাখন তেওঁ দেখুৱাইছিল জিমক যে জিমৰ কামটোতকৈ তেওঁৰ কামটো যথেষ্ট ভাল বুলি। বিকজ কাৰণ there could be other children playing near the town pump. কাৰণ সেইদিনাখন এই নগৰৰ দমকলৰ ওচৰতে ল'ৰাবোৰে খেলি থাকিব পাৰে। He made a plan. তেওঁ এটা পৰিকল্পনা সজালে and offered Jim to fetch water for him. আৰু জিমক ক'লে যে জিমৰ বাবে জিমৰ হৈ তেওঁ পানী আনি দিব। But before they could come to a conclusion. কিন্তু সিহঁতে সিদ্ধান্তলৈ অহাৰ আগতে কনক্লুজন মানে সামৰি বা সিদ্ধান্তলৈ অহাৰ আগতে জিম heard the sound of unpolished slippers. জিমে আনপলিৰ জোতাৰ শব্দ শুনিবলৈ পাইছিল। And he flew down the street with his pail. আৰু তেওঁ তেওঁৰ পাত্ৰটোৰ সৈতে ৰাস্তালৈ নামি গ'ল। Poor Tom মানে দুৰ্ভগীয়া টম বুলি কৈছে বা দুখী টম বুলি কৈছে। He again started তেওঁ আকৌ বা পুনৰ আৰম্ভ কৰিছিল হোৱাইট ৱাশ্বিং মানে চূণ দিয়া দ্য ফেন্স তেওঁ বেৰখনত আকৌ চূণ দিবলৈ আৰম্ভ কৰিছিল। A few minutes later কেইমিনিটমান পিছতেই he saw Ben তেওঁ বেনক দেখা পাইছিল come up the road ৰাস্তাৰে আহি থকা দেখা পাইছিলে। He was eating an apple তেওঁ এটা আপেল খাই আছিল। Tom did not pay attention মানে মনোযোগ টমে মনোযোগ দিয়া নাছিল to him তেওঁৰ পিনে অৰ্থাৎ টমে বেনক দেখিও নেদেখা হৈছিল and pretended মানে ভাও জুৰিছিল as if যেনিবা he were absorbed in his work মানে মগ্ন হোৱা সেই কামটোত লাগি পৰা যেনিবা সেই কামটোত তেওঁৰ বহুত যথেষ্ট ভাল লাগি তেওঁ কামটোত মগ্ন হৈ পৰিছে। Ben came near him বেনে তেওঁৰ ওচৰত গ'লে and teased him for walking on a holiday বন্ধৰ দিনত
কাম কৰাৰ বাবে বেনে তেওঁক জোকাবলৈ ধৰিলে। টিজ জকোৱা, ঠাট্টা কৰা। টম হঠাতেই looked at him in a surprise. টমে তেওঁৰ পিনে আচৰিত ধৰণে চালে। Oh Ben, I didn't notice you. মই তোমাক দেখাই নাছিলোঁ। টমে কৈছে, Oh Ben, মই তোমাক দেখাই নাছিলোঁ। Ben told him. বেনে তেওঁক কৈছিল that he was going for a swim. তেওঁ সাঁতুৰিব যোৱা বুলি কৈছিল। He thought. তেওঁ ভাবিছিল Tom would be jealous of it. টমে তেওঁৰ প্ৰতি কি হ'ব? ঈৰ্ষাপৰায়ণ হ'ব। jealous মানে ঈৰ্ষাপৰায়ণ বা ঈৰ্ষাম্বিত হোৱা। But Tom said. কিন্তু টমে ক'লে, Oh no, I can't leave this chance to white was. মই এই লিভ মানে এৰা। মই এই চূণ দিয়া কামটো বা সুযোগটো হেৰুৱাব নিবিচাৰোঁ বা এৰিব নিবিচাৰোঁ। ইটছ ছ' এনজয়েবল. এইটো খুবেই আনন্দদায়ক বা ভাল লগা। Saying this, he was again absorbed in his work. Saying this, এই কথাটো কৈ he was again absorbed in his work. তেওঁ আকৌ সেই কামটোত মগ্ন হৈ পৰিলে। This time, এইবাৰ Ben was tempted and said. এতিয়া এইবাৰ কি কৰিলে? বেনে সেই কামটোৰ প্ৰতি আকৰ্ষিত হ'ল বা ৰং দিবলৈ ইচ্ছুক হৈছিল। and said আৰু কৈছিলে, Please let me white was a little. টম অনুগ্ৰহ কৰি মোক অলপমান ৰং দিবলৈ দিয়া। No, I can't. নাই মই দিব নোৱাৰোঁ। It has to be done very carefully. এইটো খুব সাৱধানেৰে দিব লাগে। Ben, everyone can't do it. Ben, এইটো সকলোৱে কৰিব নোৱাৰে নহয়। Ben got more tempted. Ben আৰু প্ৰলোভিত হ'ল সেই কামটো কৰিবলৈ। Please Tom, only once. বেনে টমক ক'লে, অনুগ্ৰহ কৰি টম মাত্ৰ এবাৰ দিবলৈ দিয়া। I will give you my apple in return. মোক যদি কামটো কৰিবলৈ দিয়া বা ৰং দিবলৈ দিয়া তেতিয়াহ'লে মই মোৰ এই আপেলটো তোমাক দিম। Ben pleaded. বেনে সন্মত হ'ল। Tom was pleased at the success of his plan. টমে খুব আনন্দিত হৈছিল। প্লিজ মানে at the success of his plan. টমে যে সেই তেওঁৰ যিটো পৰিকল্পনা কৰিছিল, প্লেন কৰিছিল, তাতে যে সফলতা লাভ কৰিলে বা সফল হ'ল, তাৰ বাবে তেওঁ খুব আনন্দিত হৈছিল। He said. তেওঁ ক'লে, Okay, but be careful. ঠিক আছে, দিয়া, কিন্তু খুব সাৱধানেৰে দিবা। Ben started whitewashing the fence. বেনে এতিয়া বেৰখন চূণ দিবলৈ আৰম্ভ কৰিলে with great enthusiasm. খুব বৰ enthusiasm মানে আগ্ৰহেৰে, অতি আগ্ৰহেৰে তেওঁ চূণ সানিবলৈ আৰম্ভ কৰিছিল। Thus এইদৰে when Ben painted the fence in the sun. এইদৰে বেনে প্ৰখৰ ৰ'দত বেৰখনত ৰং দিব আৰম্ভ কৰিছিল। Tom sat comfortably. টমে আৰামেৰে বহি আছে। comfortably মানে আৰামেৰে in the shade মানে ছায়া of a tree. এডাল গছৰ তলত টমে আৰামেৰে বহি আছে and started munching on the partly eaten apple. munching মানে কামোৰ দিয়া, partly মানে আধা খোৱা আপেলটো তেওঁ খাবলৈ আৰম্ভ কৰিলে। He was pleased and satisfied to see that his plan had worked. তেওঁ খুব আনন্দিত হৈছিল আৰু সন্তুষ্ট হৈছিল to see দেখিবলৈ পাই that his plan had worked. তেওঁৰ প্লেনটোৱে
কাম কৰিলে After some time Ben saw Billy Fisher coming towards them আৰু কিছু সময় পিছত বেনে দেখিছিল যে বিলি ফিছাৰ সিহঁতৰ পিনে আহি আছে By now এতিয়া Ben became tired এতিয়া বেনৰ কি হ'ল বেনৰ became হৈছিল tired মানে ভাগৰুৱা বেনৰ ভাগৰুৱা হৈছিল He felt তেওঁ অনুভৱ কৰিছিল for some rest কিছু জিৰণিৰ প্ৰয়োজন বুলি তেওঁ অনুভৱ কৰিছিল So he wanted to play তেওঁ বিচাৰিছিল the same trick একে পদ্ধতি on Billy Fishers যেনেকৈ টমে বেনৰ ওপৰত এটা প্লেন কৰিছিল বেনো এতিয়া বিলি ফিছাৰৰ ওপৰত এটা প্লেন কৰিব Ben tempted Billy Fisher to white was the fence বেনে বিলি ফিছাৰক বেৰখন ৰং দিবলৈ প্ৰলোভিত কৰিছিল But Tom was watching the whole thing কিন্তু watching মানে চাই থকা বা লক্ষ্য কৰি থকা whole thing সকলোবোৰ কথা কিন্তু টমে সকলোবোৰ কথা লক্ষ্য কৰি আছিল He asked Billy Fisher তেওঁ বিলি ফিছাৰক ক'লে to give him something in return for getting the chance of whitewashing তেওঁ ক'লে কি ক'লে বিলি ফিছাৰক ক'লে যে ৰং দিবলৈ হ'লে বেৰখনত চূণ দিবলৈ হ'লে তাৰ পৰিৱৰ্তে কিবা এটা দিব লাগিব Billy had to give a kite to Tom বিলিয়ে টমক কি দিব লগা হৈছিল এখন চিলা কাইট মানে হ'ল চিলা for his opportunity মানে সুযোগ সেই ৰং দিয়া সুযোগটো পাবলৈ বিলিয়ে কি কৰিব কি টমক কি দিব লগা হৈছিল এখন চিলা দিব লগা হৈছিল Another boy Johnny Miller আন এজন ল'ৰা Johnny Miller also took the chance Johnny Miller সেই সুযোগটো লৈছিল of whitewashing offering Tom a dead মানে মৃত red মানে এন্দুৰ Johnny Miller টমক কি দিব লগা হৈছিল সেই কামটো কৰিবলৈ এটা মৃত এন্দুৰ By the afternoon মানে সন্ধিয়া হোৱাৰ আগে Tom collected টমে সংগ্ৰহ কৰিছিল 12 marbles 12টা মাৰ্বল a piece of chalk ডাল chalk a tin of soldier এটা টিনৰ soldier সৈনিক a couple of tadpoles মানে লালুকি ভেকুলী পোৱালি a couple of tadpoles এজৰ ভেকুলী পোৱালি a kitten এটা মেকুৰী পোৱালি the handle of a knife দাৰ handle কটাৰীৰ handle and 6 firecrackers আৰু 6টা কি আতচবাজি In return Tom got the fence whitewashed thrice এদিৰে টমে তেওঁৰ বেৰখন 3বাৰকৈ ৰং দিছিল আজিলৈ এইখিনিয়ে ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া এনসাৰখিনি আমি পিছত আলোচনা কৰিম ধন্যবাদ